বহুবিহী সমাসৰ আৰু এক্সাম্পল চোৱা, যেনে পিত যাৰ অম্বৰ পিতাম্বৰ, অৰ্থাৎ সকলোকে বুজোৱা নাই, পিত মানে হালধীয়া, অম্বৰ মানে কাপোৰ, যিয়ে হালধীয়া কাপোৰ পিন্ধে তাকে পিতাম্বৰ বুজোৱা নাই, পিতাম্বৰ বৰটোৱে ভগৱান বিষ্ণু বুজাইছে। নেক্সট চোৱা, বহুবিহী সমাসৰ কেইবাটাও ভাগ আছে, কৰ্মধাৰয় বহুবিহী, তৎপুৰুষ বহুবিহী, ব্যক্তিহাৰ বহুবিহী। কৰ্মধাৰয় বহুবিহী চোৱা, যি বহুবিহী সমাসত সদৃশ তুলনা আদি ভাৱ প্ৰকাশ পায় তাকেই কৰ্মধাৰয় বহুবিহী বোলে। যেনে ফেঁচাৰ দৰে নাক যাৰ সি ফেঁচা নকা, ভাতৰ দৰে নাক যাৰ সি ভাতৌ নকা, মানে নাকটো কাৰ লগত তুলনা কৰিছে, ফেঁচাৰ লগত, নাকটো কাৰ লগত তুলনা কৰিছে, ভাতৰ লগত, চকু কাৰ লগত তুলনা কৰিছে, পিতল বৰণৰ লগত, পিতলৰ দৰে চকু যাৰ সি পিতল চকুৱা, এইদৰে তুলনা কৰিলে কৰ্মধাৰয় বহুবিহী হয়। এতিয়া চোৱা নেক্সট, তৎপুৰুষ বহুবিহী, তৎপুৰুষ বহুবিহী, যি বহুবিহী সমাসত অধিকৰণ আৰু সম্বন্ধ পদৰ অৰ্থ প্ৰকাশ হয়। অধিকৰণ মানে হৈছে অধিকৰণ কাৰকত কোনটো নম্বৰ বিভক্তিযোগ হৈছিলে, দন্ত্যত মানে সপ্তমীত, সপ্তমী সাত নম্বৰ বিভক্তিটো, সাত নম্বৰ শব্দ বিভক্তিৰ চিন যোগ হৈছিলে। চক্ৰ আছে পানীত যাৰ, পানী মানে হাত, পানীত কি হৈছে ত, অধিকৰণ, অধিকৰণ কাৰক অৰ্থাৎ সপ্তমীত বিভক্তিৰ চিন ত যোগ হৈছে। চক্ৰ আছে পানীত যাৰ, চক্ৰ আৰু পানীৰ সম্বন্ধ হৈছে, গতিকে কি হ'ল চক্ৰ পানী। বিনা আছে পানীত যাৰ, বিনা আৰু হাতৰ সম্বন্ধ হৈছে, গতিকে কি হ'ল বিনা পানী। ইয়াত বিনা পানী শব্দই কাক বুজাইছে, সৰস্বতীকহে বুজাইছে, চক্ৰ পানী শব্দই কাক বুজাইছে, ভগৱান বিষ্ণুকহে বুজাইছে। গতিকে কি হ'ল ডেফিনেশ্যনটো কি হ'ব, বিনা আছে পানীত যাৰ বিনা পানী, যি সমাসত ব্যস্ত পদ সমস্ত পদৰ অৰ্থ নুবুজায় অন্য অৰ্থ বুজায়, মানে বিনা আছে পানীত যাৰ ৱৰ্ডটোৱে কি বুজাব লাগিছে, যাৰ হাতত বিনা আছে তাকেই বুজাব লাগিছে, কিন্তু নুবুজাই কাক বুজাইছে, বিনা পানী শব্দটোৱে কাক বুজাইছে, সৰস্বতীক বুজাইছে, অৰ্থাৎ ব্যস্ত পদে সমস্ত পদৰ অৰ্থ নুবুজায় বেলেগ অৰ্থ বুজায় তাকেই কি সমাস বোলে, বহুবিহী সমাস বোলে। এতিয়া চোৱা ব্যতিহাৰ বহুবিহী, ব্যতিহাৰ বহুবিহী হৈছে পৰস্পৰে পৰস্পৰৰ লগত যিটো সম্বন্ধ থাকে তাকেই ব্যতিহাৰ বহুবিহী বোলে। যেনে পৰস্পৰে চুলিয়ে চুলিয়ে ধৰি কৰা যুঁজ চুলিয়া চুলি, হাতে হাতে ধৰি কৰা যুঁজ হতাহতি, পৰস্পৰে মুখে মুখে, পৰস্পৰে পৰস্পৰে কৰাটো কি হ'ব বহু ব্যতিহাৰ বহুবিহী সমাস। নেক্সট চোৱা কৰ্মধাৰয় সমাস, কৰ্মধাৰয় সমাস হৈছে এটা বিশেষ পদ থাকিব, এটা বিশেষণ পদ থাকিব, সেইকাৰণে ডেফিনেশ্যনটো কি হ'ব, বিশেষ আৰু বিশেষণৰ মাজত যি সমাস হয় তাকেই কৰ্মধাৰয় সমাস বোলে। যেনে বগা যি ফুল, বগা শব্দটো বিশেষণ, ফুল বিশেষ, মুখ চন্দ্ৰৰ নিচিনা, মুখখন মুখ বিশেষ, চন্দ্ৰৰ নিচিনা বিশেষণ, গতিকে কি হ'ব বিশেষ আৰু বিশেষণৰ মাজত যি সমাস হয় তাকেই কৰ্মধাৰয় সমাস বোলে। কৰ্মধাৰয় সমাসৰ মূল ভাগ দুটা, মধ্য পদলোপী কৰ্মধাৰয়, অন্ত পদলোপী কৰ্মধাৰয়। মধ্য পদলোপী মানে মাজৰ পদটো লোপ হৈ যায়, মানে নাইকিয়া হৈ যায়। যেনে চোৱা পদ্মৰ সদৃশ লোচন, ইয়াত মাজৰ পদ কোনটো সদৃশ, পদ্মৰ সদৃশ লোচন পদ্মলোচন, অৰ্থাৎ পদ্মৰ নিচিনা চকু পদ্মলোচন। সিংহ অংকিত দুৱাৰ, সিংহ দুৱাৰ, মাজৰ শব্দটো নাইকিয়া হৈ গৈছে, চন্দ্ৰৰ তুল্য মুখ চন্দ্ৰমুখ। এতিয়া চোৱা মেইন কথাটো হৈছে কৰ্মধাৰ সমাস কি হয়, যেতিয়া কুৱেশ্যনটো কেনেকুৱা আহিব জানিবা, চব কৰ্মধাৰ সমাস, পদ্ম সদৃশ লোচন কেনেকুৱা লোচন, সিংহ অংকিত দুৱাৰ কেনেকুৱা দুৱাৰ, চন্দ্ৰৰ তুল্য মুখ কেনেকুৱা মুখ, চন্দ্ৰৰ নিচিনা মুখ, গতিকে এনেকুৱা সমাসবিলাক কি হয় কৰ্মধাৰয় সমাস হয়। নেক্সট চোৱা, যি কৰ্মধাৰয় সমাসৰ ব্যাস বাক্যৰ মাজৰ পদটো নাইকিয়া হৈ যায় তাকেই মধ্য পদলোপী কৰ্মধাৰয় সমাস বোলে। এতিয়া চোৱা অন্ত পদলোপী কৰ্মধাৰ, অন্ত মানে শেষ,